অসম চৰকাৰৰ এটা সিদ্ধান্ত হৈছে যে যিসকলক আমি কম্পেনচেশ্যন দিম যিবিলাক ঘৰ ভাঙিছে বানপানীৰ কাৰণে ফাৰ্ষ্ট ৱেভ ছেকেণ্ড ৱেভ দুটা মিলি সেইসকলক কম্পেনচেশ্যন দিয়া হ'ব ফুল্লি ডেমেজবিলাকক 95,000 বাকী পাৰ্চিয়েলবিলাকক অলপ মানে তাৰ এটা এমাউণ্টৰ অলপ ডিফাৰেঞ্চটো আছে তো আমাক দায়িত্ব দিছে যে ওদালগুৰি জিলাত যিমানখিনি DCA লিষ্ট বনাইছে সেইটো কাৰেক্ট হয় নে নহয় সেইটো ভেৰিফিকেশ্যন কৰিবৰ কাৰণে আজি মই কেইটামান ঘৰটো চাই যাম কিন্তু মোৰ আণ্ডাৰত প্ৰায় 50জন অফিচাৰ ষ্টাফ ইয়াত কেম্প কৰিব আজিৰ পৰা আৰু 3 দিন ধৰি তেওঁলোকে ফিল্ডত ঘূৰি পেলাই যিখিনি লিষ্ট বনাইছে সেইখিনি সঠিকভাৱে হৈছে নে নাই সেইটো তেওঁলোকে ভেৰিফিকেশ্যন কৰিব 27 তাৰিখত সম্পূৰ্ণ হৈ যাব তাৰপিছত 15 আগষ্টৰ আগে যিমানখিনি ঘৰ ডেমেজ হ'ল তাৰ কম্পেনচেশ্যনটো ৰাজ্য চৰকাৰে DBT যোগে দিব ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ যোগে তা এতিয়া ওদালগুৰিত যিখিনি লিষ্ট ওলাইছে প্ৰায় 714টা ঘৰ পাৰ্চিয়েলি ডেমেজ হৈছে সম্পূৰ্ণভাৱে ভাঙি যোৱা ঘৰ হ'ল 176টা তাৰে ভিতৰত প্ৰায় 5টা ৰেভিনিউ চাৰ্কেলত এই হিচাপটো কৰা হৈছে আৰু 6জন ইতিমধ্যে মৰি গৈছিল কিন্তু তেওঁলোকক কম্পেনচেশ্যন অলৰেডি 4 লাখ টকাকৈ দিয়া হৈছে আৰু যিখিনি ৰিলিফ কেম্পত আছিলে আৰু ৰিলিফ লাইক চিটুৱেশ্যন তেওঁলোকক 3,800 টকাকৈ যিখিনি বাচন বৰ্তন বা কাপোৰ কিনিবৰ কাৰণে দিব লাগিছিল এইটো দিয়া হৈছে তো বাকী যিবিলাক কম্পেনচেশ্যন এগ্ৰিকালচাৰটো ডিপাৰ্টমেণ্টেলি অলপ সময় ল'ব আৰু PWDয়ে যিখিনি ৰাস্তা ভাঙিছে ব্ৰিজ ভাঙিছে এইটো ডিপাৰ্টমেণ্টেলি এছেছমেণ্ট কৰি আছে PHE বা ছয়েল কনজাৰ্ভেশ্যন ডিপাৰ্টমেণ্টেলি এছেছমেণ্ট এটা চলি আছে কিন্তু ইমিডিয়েটলি দিব লগাটো আমাৰ ৰাজ্যক যিসকলৰ ঘৰ ভাঙিছে ঘৰ দিব লাগে আকৌ এতিয়া সেইকাৰণে এইটো পাৰফেক্ট কৰিবৰ কাৰণে 27 তাৰিখলৈকে আমাক সময় দিছে তাৰপিছত কোনো ইৰেগুলাৰিটি থাকিব নালাগে ওদালগুৰি জিলাৰ পৰা যিখিনি প্ৰিলিমিনাৰী লিষ্ট দিছে কোনো ইৰেগুলাৰিটি পোৱা নাই আৰু মই ভাবোঁ এইবাৰ হাউচ ডেমেজৰ লিষ্টৰ ক্ষেত্ৰতো আমি কোনো ইৰেগুলাৰিটি হ'ব নিদিওঁ ইতিমধ্যে মোৰ টীম 50জন অফিচাৰবিলাকে আজিৰ পৰা কেম্প কৰিব আৰম্ভ কৰিছে কালি এই টীমক মানে এটা লিষ্ট দিয়া হ'ব যে কোনটো চাব গোটেই জিলাত আৰু চাৰ্কেল অফিচ